নমস্কাৰ সকলোকে একাডেমিয়ালৈ স্বাগতম জনাইছো মই অংকুৰ বৰা মই তোমালোকৰ লগত দশমমান শ্ৰেণীৰ সাধাৰণ গণিতৰ সমান্তৰ প্ৰগতি অধ্যায়টো আলোচনা কৰি আছিলো ইতিমধ্যে মই সমান্তৰ প্ৰগতি মানে কি তথা সমান্তৰ প্ৰগতিটো আমি কেনেকৈ নিৰ্ণয় কৰিম সমান্তৰ প্ৰগতি এটাৰ সাধাৰণ পদনো কি তথা অনুশীলনী 5.1 নৰ প্ৰশ্নসমূহ মই তোমালোকৰ লগত আলোচনা কৰিলো যদি ইতিমধ্যে তোমালোকে সেই ভিডিঅসমূহ চোৱা নাই তেতিয়াহলে তলৰ ডেসক্ৰিপচনত লিংক দিয়া আছে তাত গৈ তোমালোকে প্ৰথম ভিডিঅ কেইটা চাই লবা আজি মই তোমালোকৰ লগত অনুশীলনী 5.2 ৰ প্ৰথম আৰু দ্বিতীয় প্ৰশ্নটো আলোচনা কৰিম প্ৰথম প্ৰশ্নটো দিয়া আছে যে সমান্তৰ প্ৰগতিৰ প্ৰথম সাধাৰণ অন্তৰ ডি আৰু এন তম পদ এন তলৰ তালিকাখন পূৰ কৰিব লাগে তালিকাখন আমাক দিয়া আছে আসলে তালিকাখনত আমাক কিছুমান পদ বা কিছুমান আমাক তথ্য দিয়া আছে এটা সমান্তৰ প্ৰগতিটোৰ সেই তথ্যসমূহৰ পৰা আমি বাকি যিবিলাক তথ্য আমাক দিয়া নাই সেই তথ্যসমূহ আমি নিৰ্ণয় কৰিব লাগে যেনে প্ৰথমটোত আমাক কি দিয়া আছে প্ৰথমটোত আমি আমাক এ প্ৰথম পদ দিয়া আছে সাধাৰণ অন্তৰ দিয়া আছে আৰু কিমান সংখ্যক পদ এনৰ মানটো দিয়া আছে আমি সেই এন তাৰ মানে আমি এন মানে আমাৰ এটা 8তম মানে অষ্টম পদটো আমি নিৰ্ণয় কৰিব লাগে সেইটো আমাৰ তালিকাখনত দিয়া নাই সেইটো আমি নিৰ্ণয় কৰিব লাগে গতিকে আমি কি জানো আমি এটা কথা জানো যে এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ যদি এ হয় আৰু সাধাৰণ অন্তৰ যদি ডি হয় তেতিয়ালে আমি যিকোনো পদে আমি নিৰ্ণয় কৰিব পাৰো আৰু সেই সাধাৰণ পদটো হৈছে an = a + n-1 * d এতিয়া আমাক নিৰ্ণয় কৰিব লাগে a8 তাৰ মানে n ৰ ভ্যালুটো আমাৰ 8 তাৰ পৰা আমি কি কৰিম এটো এক নম্বৰ a মানটো আমাক দিয়া আছে 7 প্লাস n ৰ ভ্যালুটো আমাক দিয়া আছে 8 - 1 d মানটো আমাক দিয়া আছে 3 গতিকে আমি যদি সেই কেটা ভ্যালু ইয়াত লিখো তাহলে আমি কি পাম 7 + 8 - 1 তাৰ মানে 7 * 3 = 7 + 7 * 3 = 21 = 28 হয়নে তাৰ মানে আমি যেটো a8 অষ্টম যেটো পদ পালো হেতু হ'ব আমাৰ 28 গতিকে তালিকাখনৰ প্ৰথম যেটো আমাৰ হাৰি আছিল সেই হাৰিটো আমি সম্পূৰ্ণ কৰিলো ঠিক আছে এতিয়া আমি আহো 2 নম্বৰটো হাৰিলৈ 2 নম্বৰ খাইটোত আমাক কি দিয়া আছে আমি হেতু চাব লাগিব 2 নম্বৰ খাইটোত আমাক দিয়া আছে প্ৰথম পদ দিয়া আছে ঠিক আছে 2 নম্বৰটোত প্ৰথম পদ দি থৈছে সাধাৰণ অন্তৰ দি থৈছে সাধাৰণ অন্তৰ দিয়া না আমি সাধাৰণ অন্তৰ নিৰ্ণয় কৰিব লাগে n টো দিয়া আছে আৰু an টো দিয়া আছে তাৰ মানে আমাৰ সমান্তৰ হে প্ৰগতিটোৰ a0 মানে a10 পদটো আমাক দিয়া আছে হেতু কিমান হৈছে 0 ঠিক আছে তাৰ পাছত দিয়া আছে n to 10 মানে বুজি পালো সেইকাৰণে আমাৰ 10 তম পদটো 0 হৈছে আৰু d মানটো আমি কি হৈছে নিৰ্ণয় কৰিব লাগে a মানটো আমাক দিয়া আছে হেতু হৈছে -18 এতিয়া চাবা দেই আমি কি জানো আমি আগতে গম পাই দিছে যে an = a + n-1 * d গতিকে a10 = আমি লিখিব পাৰো a + 10 - 1 * d ইয়াত আমি যিকিটাৰ মান জানো সেই মানকিটা আমি যদি বহুৱাই দিও a10 ৰ মানটো কিমান 0 a মানটো কিমান a মানটো আমি জানো -18 + 10 - 1 মানে 9 * d d মানটো আমি নিৰ্ণয় কৰিব লাগে এতিয়া ইয়াত যদি আমি ইয়াত এই হল কৰি দিও 9d = -18 তেতিয়ালে আমি d মানটো সমাধান কৰি পাও যে
18/9 is equal to 2 ঠিক আছে তা মানে আমি যিখন তালিকা পালো তালিকাৰ আত আমি লিখি কি ক'ব পাৰো আমাৰ ডি ভ্যালু ঠিক আছে ঠিক একেদৰে আমি কি কৰিম 3 নম্বৰ যেটো আমাক প্ৰশ্ন দিছে 3 নম্বৰ প্ৰশ্নটো আমি কৰিবলৈ চেষ্টা কৰিম ঠিক আছে 3 নম্বৰ প্ৰশ্নটোত কি হ'ব আমাক কি দিয়া আছে আমি হেতু চাম তথ্যমু আমাক কি দিয়া আছে আমি হেতু চাম 3 নম্বৰ প্ৰশ্নটোত আমাক a মানটো দিয়া আছে a মানটো ও নাই দিয়া আমি নিৰ্ণয় কৰিব লাগে হয় না নহয় d মানটো দিয়া আছে দিছে নে দিছে -3 n মানটো কিমান দিছে 18 a n মানটো কিমান দিছে -5 তা মানে a 18 মানে n মানটো কিমান আছে 18 মানে a 18 = -5 এতিয়া আকৌ হে একে আমি ফৰ্মুলা মতে পাইছো সাধাৰণ পদৰ পৰা যে a18 = a + 18 - 1 * d এটা আমি পাইছো হয়নে ইয়াত আমি কি কৰিব পাওঁ যিকিটা তথ্য জানো হেকিটা তথ্য আমি ভৰাই দিও a18 মানে -5 = a মানে কিমান নেজানো উলিয়াব লাগে 17 * d মানে -3 হ'ব তা মানে a = 51 এটুক আমি এফালে লৈ গলো গতিকে প্লাস হ'ব -5 হবনে = কিমান হ'ব তোমালোকে হল কৰি কিমান পাইছা 46 হয়নে নহয় 46 গতিকে আমি তৃতীয় যেটো আমাৰ কলম হাৰি আছিল তৃতীয় শাৰীটো আমি এৰ মানটো আমি নিৰ্ণয় কৰি কি পালো এৰ মানটো আমি পালো 46 হয়নে নহয় এতিয়া আমি কি কৰো চতুৰ্থ যেটো আমাৰ হাৰি আছিল সেই হাৰিটোৰ আমি চাবলৈ যাওঁ ইয়াত আমাক a মান দিয়া আছে d মান দিয়া আছে n মান আমি নিৰ্ণয় কৰিব লাগে a n মান আমাক দিয়া আছে এতিয়া আমি যদি সেই দিয়া তথ্যৰ পৰা আমি যদি চাওঁ যে আমাক 4 নম্বৰত a ৰ মান দিয়া আছে -18.9 d ৰ মান দিয়া আছে 2.5 n কিমান আমি নিৰ্ণয় কৰিব লাগে কিন্তু আমাক যেটো n ত সংখ্যক পদটো দিয়া আছে 3.6 গতিকে তাৰ পৰা আমি কি কৰিম আমি জানোই যে an = a + n - 1 * d ইয়াত যদি আমি মানবোৰ বহুৱাও 3.6 হয়নে = a -18.9 plus n - 1 * d মানে 2.5 তা মানে কিমান হ'ব n - 1 = 18.9 plus 3.6 divided by 2.5 মানে নাই কাৰণ 18.9 তোক আমি এফালে লৈ গলো আৰু 2.5 টো আমি ডিভাইড কৰি দিলো ঠিক আছে যদি তোমালোকে কৰা তোমালোকে এটো হৰল কৰিব চেষ্টা কৰাচোন কিমান পাবা n - 1 ৰ মানটো n - 1 ৰ যেটো মান তোমালোকে নিজববিয়াকে বা চেষ্টা কৰি চোৱা কিমান পোৱা এটো হৰল কৰি মানটো কিমান পোৱা তোমালোকে এবাৰ চোৱা কিমান পালা 22.5 divided by 2.5 = কিমান হ'ব 9 হয় না নহয় এতিয়া ইয়াৰ পৰা যদি আমি n ৰ মানটো নিৰ্ণয় কৰিবলৈ হয় কি কৰিম আমি কি কৰিম n = তেলে কি হ'ব 9 + 1 = 10 হয়নে
গতিকে আমি তালিকাখনত কি কৰিব পাৰো তালিকাখনত আমি পুৰ কৰিব পাৰিলো তালিকাখনত এতিয়া এই যেটো আমাৰ 4 নম্বৰ শাৰী আছিল 4 নম্বৰ শাৰীটোত n ৰ মানটো হ'ব 10 তোমালোকে ঠিক একেদৰে এই 5 নম্বৰ যেটো আমাৰ শাৰী আছে সেই শাৰীটো তোমালোকে নিজববীয়াকৈ চেষ্টা কৰিবা কাৰণ 5 নম্বৰ যেটো শাৰী আছে হেতু 1 নম্বৰৰ লগত একে তোমালোকে যেতিয়া কৰিবা নিজববীয়াকে তেতিয়া পাবা a n ৰ যেটো মান হ'ব হেতু 3.5 পোৱা চাবা ঠিক আছে এতিয়া আমি 2 নম্বৰ তাৰ প্ৰশ্নটো চাও 2 নম্বৰ প্ৰশ্নটো আমাক কি দিয়া আছে 2 নম্বৰ প্ৰশ্নটো দিছে যে এটা সমান্তৰ প্ৰগতি দিয়া আছে 3 minus half 2 এই সমান্তৰ প্ৰগতিটোৰ 11তম পদটো আমাক ইয়াত অপচন কেইটামান দিয়া আছে 3টা চাৰিটা আমাক অপচন দিয়া আছে চাৰিটা অপচনৰ পৰা আমি নিৰ্ণয় কৰিব লাগে যে 11তম পদটো কি হয় হয়নে না এতিয়া এই পদটোৰে আমাক এটো প্ৰশ্ন আসলে আমাৰ কাৰণে সহজ হয় কাৰণ আমি এনেকুৱা প্ৰশ্ন এতিয়ালৈকে 2-3 বাৰ মান কৰিলো এইটোত a = কি হ'ব -3 d = কিমান পাবা তুমি দ্বিতীয় পদ মাইনাস প্ৰথম পদ হয়নে আমি কৰি আহিছো দ্বিতীয় পদ মাইনাস প্ৰথম পদটো -3 তাৰ মানে 3 এটো মাইনাস আছে প্লাস 3 minus half তাৰ মানে কিমান হ'ব 2 6 minus 1 is equal to 5/2 d মান তো 5/2 পালো এটা আমাক 11তম পদটো আমি নিৰ্ণয় কৰিব লাগে সো a11 is equal to a plus 11 minus 1 into d তাৰ মানে আমি a মানটো কিমান গম পালো -3 plus 11 minus 1 মানে 10 into d মানে আমাৰ মানটো কিমান 5/2 তাৰ মানে কি হ'ব 2 হলে তো 5 হ'ব হয়নে -3 আমি a মান -3 পালো 11 minus 1 10 d তো তাৰ পৰা আমি কি পাম 5 -3 plus 5 25 তো ইয়াৰ পৰা আমি কি পাম আমাৰ মানটো 22 গতিকে আমাৰ যিকিটা অপচন দিয়া আছে সেই অপচন কেটাৰ ভিতৰত কোনটো অপচন হ'ব আমাৰ এই বি অপচনটো হয়নে গতিকে বি অপচনটো আমাৰ হ'ব ঠিক একেদৰে তোমালোকে অনুশীলনী ইৰে 2 ৰ 1 টো তোমালোকে নিজৰ ববিয়াকৈ চেষ্টা কৰিবা ঠিক আছে 2 যেতিয়া 1 টো কৰিবা তোমালোকে অপচন সি পাবা আৰু হেতু আমি এই যেটো কৰিলো 2 এটো লিখাকৈ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ নিৰ্ণয় কৰি লবা নিৰ্ণয় কৰি তোমালোকে সাধাৰণ পদৰ যেটো আমাৰ সাধাৰণ পদটোত তোমালোকে তাত বহুৱাই দিবা মানকিটা আৰু তেতিয়া তোমালোকে নিৰ্ণয় কৰিবলৈ দিয়া 30তম পদটো তোমালোকে নিৰ্ণয় কৰিব পাৰিবা ঠিক আছে আজি যদি এই পাঠটো তোমালোকৰ কিবা খুদিবলগীয়া থাকে বা কিবা জানিবলগীয়া থাকে তেতিয়াহলে তলৰ কমেন্ট সেকশন কমেন্ট কৰি জনাবা ধন্যবাদ